নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল মান্যা নিটিং চেনেললৈ সকলোকে স্বাগতম জনাইছো আৰু আজি লৈ আহিছো এটা নতুন ৰেচিপি যাৰ নাম হৈছে দহি কচুৰ লগত মাছৰ জোল আৰু একেবাৰে আমাৰ অসমীয়া থলুৱা খাদ্যৰ দৰে আহকচোন মই কেনে ধৰণেৰেনো ভিডিঅটো বনাও আপোনালোকে চাব। তাৰ বাবে মই এয়া চাওকচোন কচু থুৰ লৈছো। কচু থুৰ মানে এইখিনি দহি কচুৰ থুৰ আৰু এইখিনি মই এতিয়া সৰু সৰুকৈ কাটি অকণমান পানীত তিয়াই ৰাখিম। মই এইকেইখন মাছ লৈছো। মাছকেইখন মই নিমখ হালধি সানি এনেদৰে লৈ লৈছো আৰু এতিয়া মই এখন কেৰাহী গৰম কৰি ল'ম। গৰম হৈ গৈছে, এতিয়া মই ইয়াতে দিম মিঠাতেল আৰু এয়া তেলখিনি গৰম হৈ গৈছে। এতিয়া মই ইয়াতে মাছ টুকুৰা দি দিম আৰু এয়া মোৰ মাছ ভজা হৈ গৈছে। মাছ টুকুৰা আমি দৰাচলতে যেনেধৰণে সদায় মাছ ভাজি তেনেকৈয়ে ভাজিছো, ইয়াত কোনো নতুনত্ব নাই। তো এনেধৰণে ভাজি হৈ গৈছে। এতিয়া মই কাঢ়ি ল'ম আৰু এই মাছ ফ্ৰাই কৰা তেলখিনিতে এতিয়া মই দি দিম পিঁয়াজ মই কুটি লৈছিলো আৰু অকণমান লৰাই লওঁ আৰু দি দিছো দুটা শুকান জলকীয়া আৰু দি দিছো এটা তেজপাত এনেধৰণে টুকুৰা কৰি দিছো আৰু দি দিছো কেইটামান ঠিকুটি পাঁচফোৰণ লৰাই লৈছো। ইয়াতে দি দিম এতিয়া আদা নহৰু পেষ্ট এনেধৰণেৰে খুন্দি লৈছিলো আৰু দি দিম অকণমান হালধি। গেছটো একেবাৰে ল' কৰি ৰাখিছো। এতিয়া দি দিম 1 চামুচৰ 2ভাগৰ 1ভাগ জিৰা পাউডাৰ, 1 চামুচৰ 2ভাগৰ 1ভাগ দিছো ধনিয়াৰ পাউডাৰ আৰু ইয়াতে দি দিম মই এতিয়া কুটি লোৱা বিলাহী মই এনেধৰণে কাটি লৈছিলো আৰু মই ইয়াতে দিছো আৰু দি দিম অকণমান সোৱাদ অনুসৰি নিমখ আৰু ইয়াতে মই এতিয়া দি দিম কচুখিনি। যিহেতু মই কচুখিনি কাটি পেলাই অকণমান পানীত তিয়াই থৈছিলো, এনেধৰণেৰে মই দি দিছো। মই অকণমান সময় লৰাই ল'ম আকৌ। আপোনালোকে কচুটো ফাৰ্ষ্টতে সিজাই ল'ব পাৰে, কিন্তু সিজাই লোৱাতকৈ এনেধৰণেৰে বনালে অকণমান সোৱাদটো বেলেগ হয়। এই কচুখিনি এতিয়া মই মিডিয়াম ফ্লেমতে প্ৰায় 5 মিনিটৰ কাৰণে ঢাকি ৰাখিম আৰু এয়া মোৰ 5 মিনিট হৈ গৈছে। চাওকচোন সিজিবলৈ আৰম্ভ কৰি দিছে। ভাল ধৰণে অকণমান লৰাই মিলাই ল'ম। দহি কচুৰ যিটো ঠাৰিটো এনেধৰণে বনাব পাৰে। আজি মই ঠাৰি আৰু পাত দুইটাই লগতে দি দিছো। তেতিয়া অকণমান ঠাৰিটো লগতে পাতটো দিলে অকণমান মানে বেছি গ্ৰেভি দৰে হয়, মিহি হোৱা যেন লাগে। তো তেনেধৰণে মই আকৌ 5 মিনিট এনেধৰণে ঢাকি ৰাখিম আৰু মোৰ 5 মিনিট হৈ গৈছে। এতিয়া এইখিনি ভালদৰে শুকাইছেগৈ আৰু হৈছেগৈ অলপ, কচুখিনিও সিজিছেগৈ। যিহেতু দহি কচুটো অলপ সিজোতে টাইম লয় আৰু ইয়াতে মই এতিয়া দি দিম অকণমান পানীটো আপোনালোকে নিজৰ জোখেৰে ব্যৱহাৰ কৰিব পাৰে। আকৌ অকণমান লৰাই দিম আৰু আকৌ এইখিনি ভালদৰে উতলালৈকে মই ঢাকি ৰাখিম আৰু ইয়াতে মই এতিয়া দি দিম এইটো বিহ জলকীয়াটো মই এনেধৰণে মাজতে এতিয়া দি ৰাখিম। যিহেতু এইটো সিজি গ'লে একেবাৰে কোমল হৈ যাব, তেতিয়া মই ভাঙি দিম। এতিয়া আকৌ তেনেধৰণে ঢাকি ৰাখিম। মই এতিয়া গেছটো একেবাৰে ল' ফ্লেমতে ৰাখিছো আৰু মই ইয়াতে এতিয়া দি দিম ফ্ৰাই কৰি থোৱা মাছ টুকুৰা আৰু মই এই জলকীয়াটো অকণমান এনেকে থেতেলিয়াই দিছো আৰু মাছ টুকুৰা এনেধৰণেৰে দি দিছো আৰু প্ৰায় 2 মিনিটৰ কাৰণে মই ল' ফ্লেমত ঢাকি ৰাখিম আৰু এয়া মই ৰেডি কৰি পেলালো আজি দহি কচুৰ লগত মাছৰ ৰেচিপি আৰু এইবিধ খাবলৈ খুবেই সোৱাদ আৰু আপোনালোকে ঘৰত এদিন বনাই চাবচোন এনেধৰণেৰে। আৰু আমাৰ যিটো লোকেল মাছৰ লগতো এদিন বনাই খাব, বৰ ধুনীয়া লাগে খাই। আৰু মোৰ ভিডিঅ'টো চাই কেনে পালে আপোনালোকে মোক কমেন্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদি ভাল পালে এটা লাইক কৰিব আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকেও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলো। ধন্যবাদ।